गुड मॉर्निंग एंड सलाम नमस्ते वेलकम बैक टू माय चैनल आशा मेरे गप्स अभी जाएगा ज्यादा मुनिया जोबेवा के जाला কেতিয়াবে ওলালা নি তো ইয়াত মানে পাৰ্চেলবিলাক চৰ্টিং কৰি থকা হৈছে এতিয়া চৰ্টিং কৰি নিয়ে মই হৈ গ'ল মই স্কুটিত আছে মই চৰ্টিং টৰ্টিং নকৰোঁ এইফালে একদম চৰ্টিং মানে মিলাই লৈ সেইফালে লাষ্টত যোনখিনি তাত থৈছা ন এড্ৰেছ ৱাইজ মিলাই গৈছে মানে সেইখিনি তলত থ'ব এনেকৈ এনেকৈ আৰু এইখিনি ওপৰলৈ থ'ব তেতিয়া মানে দিবলৈ সুবিধা হয় নে ইয়াৰ কাম কৰা হৈ গ'ল আপোনাৰ ছবছৰ নে সাত বছৰ আৰু দুটামান আহিব আছে ইফালে চ' মই যাওঁ ঘৰলৈকে এতিয়া কেইটা বাজিলে চ' এতিয়া আপোনাৰ 8টামান বাজিলে চ' যাওঁ আজি ব্লগটো ভালকৈ বনাম কি কি হয় দেখাই দিম কেনেকৈ কেনেকৈ জানচিট দিব কেনেকৈ কেনেকৈ পাচলি দিবলৈ চব দেখাই আছে আৰু ইফালে কোন আহিছে নাই অহা 20টা বজাত অঁ নৱদা হাই কৈ দিয়ক এইবাৰ নৱদা হৈ একেলগত যায় ই খালি ইয়াৰ খালি পাৰ্চেল নাযায় লবৰ পাৰ্চেলটো চব গুচি যায় কেলৈ নাযায় তোমাৰ কি ক'লে এতিয়া ইয়াক খুলিছে আপোনাৰ পাৰ্চেল কিমান 80 37 ডাঙৰ মাল আছে আজি পাৰ্চেল নাহিলে হয় নাই ময়ো 30টামান নিছোঁ আৰু 30টা ন 25টা নিছোঁ হয় সেইখিনি তোমাৰ নেকি হা এতিয়া বাজিলে আপোনাৰ কেইটা 8:15 ত' মোৰ আজি অহা দেৰিয়ে হ'ল চাৰে ছটা লাগিছোঁ এটি সোনকালে আহিছোঁ মোকে দেৰি এই 9টা বজাত আহি এইখিনি মাল পাইছোঁ এইবাৰ মাল কিমান আজি কিমান 47 এনে যায় অৰুণাচলী আৰু এখেত অৰুণাচলৰ ৰাজগড় হৈ ঘূৰি অ'কে ৰেডি আপোনাৰ মই চব পাৰ্চেল লৈ ল'লোঁ মানে ওচৰৰ আজি ইমানটা পাৰ্চেল নাই অকল 25টা পাৰ্চেল 25টা পাৰ্চেল মানে মই যোৱা অফিচলৈ পাৰ্চেল ল'ব যোৱাই দেৰি হ'ল মানে তো দেৰি হ'ল মই 6:30 বজাত 6:30 গৈছোঁ আজিকালি জল্দি যাওঁ আজি 25টা পাৰ্চেলে পালোঁ আজি পাৰ্চেলো অহা নাই বহুতে কম পাইছে বাৰু এনেই আনকালে 50 আজিয়ে সবচে কম মানে এনেই আনকালে 50-45 থাকে এতিয়া ফাৰ্ষ্ট অফ অল অৰ্ডাৰ দিলোঁ ভূপেন হাজৰিকা পথত ওচৰতে পাৰ্চেল এতিয়া ফাৰ্ষ্ট ভিডিঅ' ডাইৰেক্ট মই ঘৰলৈ গুচি যাওঁগৈ চিনাকি মানে ওচৰৰ নকাৰীহে চ' নকাৰী পাইছে চব প্ৰথমকেইটা যোনে চিনাকি পাওঁ চিনি পাওঁ মানে ঘৰলৈ গুচি যাওঁ ডাইৰেক্ট বাপকণ ডাকত যায় অঁ এতিয়া যাওঁ ছেকেণ্ডটো দিওঁগৈ এইটো মিড টাউন হস্পিটেলৰ ওচৰত আছে নাথাকে কামান সেইত গৈ সোধোগৈ সুধি মেলি আছে নাই চাই লওঁ ক'ত ঘৰ সোধো ফোন চোন উঠোৱা নাই কামান সেইত নাই বুলি ক'লেচোন ছেকেণ্ড পাৰ্চেলটো দি লওঁ দাদা ল'ব আছে পে'মেণ্ট তো ইয়াৰ পৰা মানে মোক অকল ডুবৰি পথে দিব আছে এইফালে ডুবৰি পথ আৰু ভুট্টো চুকত দি মেলি ওলাই যাওঁ এইফালে তেলো নাইকিয়া হ'ব তেলো ভৰাব লাগিব এতিয়া এডোখৰত অঁ দাদা হেল্ল' মই আপোনাৰ এই নেইবাৰৰ ফ্ৰণ্টৰ গলিটোত লাষ্টলৈ সোমাই যাব লাগিব নি ফ্ৰণ্টৰ গলিটো সোমাই যাব লাগিব ন দিয়ক মই ঘৰৰ বাহিৰত থকা মই পালোহিয়ে অ'টিপি লাগিব এইটো অ'টিপিটো লৈ মেলি ডেলিভাৰ দি দিওঁ তেতিয়াহ'লে মোৰ 3টা পাৰ্চেল দিয়া ডেলিভাৰ হ'ব 9:58 হৈছে টাইম 3টা পাৰ্চেল ডেলিভাৰ হৈ দিলোঁ ছেকেণ্ড ওচৰতে পালোঁ এই পেট্ৰলো খতম হ'ব হৈছে মানে টিকেট কেছে খোল টাইপে
আৰু নেক্সট কোনটো আছে চাই লওঁ, এইডোখৰ পটাপট দি দিওঁ খোজকাঢ়ি খোজকাঢ়ি। চ' তেল দিব পাই গ'লোঁহি, তেলটো ভৰাই লওঁ 100 টকা এটা, চাটা বাটা লাগাই কৰোঁ কেলা ইদিনা ধূপ মে 100 কাটো চাটা লাগাইগা হা মালিকে পইচা হৈ যায়গা ইতনা বড় দীপু হে দীপু নে সনে আর ইনকাম হই না পড়েগা ইনকাম কিউ নে হার রোজ কি গরম কাল ফিটে কত যাও চাই লো ফটো চকর পিনে যাও এইফালে মানে দুবরি পথ পিনে সময় যাও শান্তি সন্ধ্যা পথ হাত ভাল পাই গলা নাকি আহিছো দেই মানে এপটো বহুত প্ৰব্লেম দি আছে অহ পাৰ্চেল লোৱাই নাই 1032 চোৱা 15টা পাৰ্চেল আছে কি দিবলৈ চ' এইটো অৰ্ডাৰ এতিয়া ডেলিভাৰ্ড হয় এতিয়া ডেলিভাৰ হৈছে মানে এপটো বহুত ডিষ্টাৰ্ব দি আছিলে ঘূৰি আছে ঘূৰি আছে ঘূৰি আছে এতিয়া নেক্সট এয়া বাঁহত এটা গলি আছে তাতে দিলোঁ গৰমো বহুত কৈছে পানী হেল্ল' হয় হয় আপোনাৰ নেবাৰক ক'ত কোনডোখৰ দিম ঘৰটো কৰি দিয়ক ঘৰত দি থৈ আহিছোগৈ তাক মোৰ নাম্বাৰ দি দিয়া দি দিয়ক হেল্ল' মই এতিয়া লোমনিৰ পথ অঁ হ'ব দিয়ক মই এইটো আপুনি ফোন কৰি আছোঁ ফোন ৰিচিভ কৰা নাই এতিয়া কৈছে সোনকালে যাওক ৰাতিপুৱাই ফোন কৰিলোঁ মই এইটোত বন্ধু পালে ক'ত আছে এতিয়া হেৰি আমি চুইচ অফ কৰালোঁ এটা ফোন কৰি চাওঁ তাৰপিছত আৰু ৰিচিভ নকৰিলে নাই আৰু চ' এইটো হয় আপোনাৰ অপেন বক্স ডেলিভাৰী অপেন বক্স ডেলিভাৰী প্ৰথম ছাৰৰ নাম্বাৰটো ল'ব লাগিব কাষ্টমাৰৰ নাম্বাৰ সেইটো মোবাইল নাম্বাৰ লাষ্টৰ 4টা ডিজিট ক'বচোন হ্যাঁ হ্যাঁ লাস্ট শার্ট ওটিপি ভি জায়গা বললেন মিলাই 943 চেঞ্জ নেই এগুলো হ্যাঁ দোকান নেই দোকান নেই এতে দুটা 50 টকা দিব নাই এইটো স্কেন কৰিব দিয়ক আপুনি কাষ্টমাৰজনক ফোন চুইচ অফ হৈছিলে যে যেন তেন ঘৰটো বিচাৰি পালোঁ আৰু আহি গ'লো দি থৈ যাওঁ বাইদেউ পাৰ্চেল অঁ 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 দিয়ক আহি পাৰ্চেল দি হৈ গ'ল এতিয়া যাওঁ মই মানে আজি 22টা পাৰ্চেল দিলোঁ 3টা কেঞ্চেল আছে আৰু ভৱিষ্যত দুইটা পইচাকেইটা জমা দিওঁ যোনটা কেছ কালেক্ট কৰিলোঁ এতিয়া জমা দি মেলি আৰু ডিউটি সমাপ্ত আৰু ভিডিঅ'টো ভাল পালে লাইক কৰি দিব নতুন ছাবস্ক্ৰাইব টিল দেন টাটা বাই বাই